আজি মই আনবক্সিং কৰিম পেন ড্ৰাইভ এটাৰ তো এই পেন ড্ৰাইভটোৰ আনবক্সিঙৰ পাছত মই তোমালোকক দেখাম যে এই পেন ড্ৰাইভটোৰ কোৱালিটিটো কেনেকুৱা পেন ড্ৰাইভটোৰ ব্ৰেণ্ডটোৰ বিষয়ে ক'ম আৰু পেন ড্ৰাইভটোৰ কোনটো টাইপৰ পেন ড্ৰাইভ হয় লগতে ইয়াৰ স্পীডটো কেনেকুৱা আমি এটা ডাটা ট্ৰান্সফাৰ কৰি চাম লেপটপত তাৰপাছত তোমালোকে এটা আইডিয়া ল'ব পাৰিবা যে এই পেন ড্ৰাইভটো তোমালোকৰ কাৰণে সুবিধাজনক হ'ব নে নহয় তো স্বাগতম জনাইছোঁ বিএনপি আনপ্লাগৰ নতুন ভিডিঅ'লৈকে এমাজনৰ যেটো মেইন পেকিং আছিল সেই পেকিংটো খুলি পেন ড্ৰাইভৰ মেইন পেকিংটো পালো আৰু পেন ড্ৰাইভটো কিংষ্টনৰ হয় তো কিংষ্টনটো এটা ৰেপুটেড ব্ৰেণ্ড হয় কম্পিউটাৰৰ যদি আমি ষ্ট'ৰেজ ডিভাইচ কিবা এটা ল'ব লাগে তেতিয়াহ'লে কিংষ্টনৰটো ল'লে বেছি ভাল বুলি মই ভাবোঁ যেহেতু কিংষ্টনৰ 5 বছৰৰ ৱাৰেণ্টিও থাকে 5 বছৰৰ ভিতৰত যদি কিবা সেইটো বেয়া হ'লে আমি যিকোনো সাৰ্ভিস চেণ্টাৰত কিংষ্টনৰ সাৰ্ভিস চেণ্টাৰত আমি যাব পাৰোঁ আৰু ৱাৰেণ্টিটো ক্লেইম কৰিব পাৰোঁ আৰু ৱাৰেণ্টিটো ক্লেইম কৰিবৰ কাৰণে জাষ্ট আমাৰ যিখন ভাউচাৰ থাকে বা বিল থাকে সেই বিলখন সিহঁতক দেখাই দিলে ৱাৰেণ্টিটো ক্লেইম হৈ যায় আৰু ৱাৰেণ্টি ক্লেইমৰ এটা বিশেষ সুবিধা হ'ল কিংষ্টনৰ ক্ষেত্ৰত যে যদি কিবা কাৰণ পেন ড্ৰাইভটো সিহঁতে ৰিপেয়াৰ কৰিব পাৰে ৰিপেয়াৰ কৰি দিব আৰু যদি ৰিপেয়াৰ কৰিব নোৱাৰে তেতিয়াহ'লে এটা নতুন ইউনিট আমাক দি দিয়ে তো এইটো সুবিধা মই কিংষ্টনৰ পৰা পাইছোঁ আগতে সেইকাৰণে মই কিংষ্টনটো মই ভাল বুলি ভাবোঁ আৰু বাকী এইটোৰ মেইন ফিচাৰখিনি আমি চাই লওঁ অলপ পেকিংটো কি দিয়া আছে তো ইয়াত যিটো মডেল নেম দি আছে ডাটা ট্ৰেভেলাৰ অলপমান ফ'কাছ কৰি দি আছোঁ ডাটা ট্ৰেভেলাৰ 132 GB হয় যেহেতু পেন ড্ৰাইভটোত USB 3.2 ভাৰ্জন হয় সেই হিচাপে পেন ড্ৰাইভটো আমি যদি 2.0 ভাৰ্জনৰ লগত তুলনা কৰোঁ তেতিয়াহ'লে ইয়াত আমি স্পীডটো অলপ বেছি পাম পেন ড্ৰাইভটোৰ যদি আমি বিল কোৱালিটিটো চাওঁ যেহেতু এইটো কিংষ্টনৰ হয় তো বিল কোৱালিটিটো সিহঁতে ভালকৈ বনায় মানে আমাৰ যিটো কোৱালিটি থাকে মেটেৰিয়েলৰ তো কোৱালিটিটো বহুত ভাল হয় আৰু নৰ্মেলি কিছুমান পেন ড্ৰাইভ থাকে যে যিটো আমাৰ ইয়াত ইউজ কৰে মেটেৰিয়েল তো এইটো মানে বহুত পাতল থাকে এনেকৈ দিলে মানে সোমাই যায় কিন্তু এইটো অলপ টাইট আছে আৰু লগতে এইটো বেলেগ বেলেগ কালাৰৰ থাকে মই ব্লেকটো চিলেক্ট কৰিছোঁ তাৰপাছত মই ইয়াত এটা ইম্পৰ্টেণ্ট কথা তোমালোকক কৈ দিওঁ যে তোমালোকে যেতিয়া পেন ড্ৰাইভটো কিনিবা তো কিনাৰ পিছত এই যিটো এইটো নাম্বাৰ আছে এই নাম্বাৰটো তোমালোকে ভালকৈ মানে ফটো তুলি ৰাখিবা পেন ড্ৰাইভটোৰ মানে যেতিয়া তোমালোকে ৱাৰেণ্টি ক্লেইম কৰিবা তেতিয়া এই নাম্বাৰটো সিহঁতে মানে বিচাৰে কাৰণ যেতিয়া এইটো পুৰণা হৈ যায় পুৰণা হৈ গ'লে এইটো মানে নাম্বাৰটো অলপ খহনি খাই কিনে নোহোৱা হৈ যায় তো সেইকাৰণে মই এটা ৰিকমেণ্ড কৰোঁ যেতিয়া তোমালোকে পেন ড্ৰাইভটো কিনিবা তোমালোকে পেন ড্ৰাইভটোৰ ৱাৰেণ্টিটো যদি পাছলৈকে ক্লেইম কৰাৰ কোনো ধৰণৰ অসুবিধা নহয় তাৰ কাৰণে তোমালোকে এই নাম্বাৰটোৰ ফটোটো ভালকৈ তুলি ৰাখিবা মোবাইলতে তো এতিয়া মই পেন ড্ৰাইভটোৰ যিটো আমাৰ বিল কোৱালিটি আছিল সেইটো ভালেই পালোঁ এতিয়া মই এই পেন ড্ৰাইভটোৰ এটা স্পীড টেষ্ট কৰিম পেন ড্ৰাইভটো ইয়াত আমি কানেক্ট কৰিলোঁ তো পেন ড্ৰাইভটোত ইয়াত ষ্ট'ৰেজ কিমান দেখাইছে এবাৰ দেখাই দিওঁ তো পেন ড্ৰাইভটোত ষ্ট'ৰেজ দেখাইছে 28.8 GB তো 28.8 GB ইয়াত দেখাইছে তো জাষ্ট মই এনেই স্পীড এটা চেক কৰিবৰ কাৰণে ফাইল এটা ডাউনলোড কৰিম পেন ড্ৰাইভত তো এটা তোমালোকৰ আইডিয়া হ'ব যে কিমান মিনিটত ডাউনলোড হৈছে সেইটো চাই যে তোমালোকৰ কাৰণে পেন ড্ৰাইভটো ভাল হয় নে নহয় তো মই ইয়াত কপি কৰিছোঁ ফাইলটোৰ প্ৰায় 1.1 GB মান হ'ব 1.09 GB তো মই এতিয়া কপি কৰিলোঁ কপি কৰি ইয়াত পেষ্ট কৰিম তো পেষ্ট কৰোঁতে কিমান সময় দেখায় এইটো মই দেখাই আছোঁ তো ইয়াত দেখাইছে যে স্পীডটো 11.4 MB বা 8 MB কিমান মানত স্পীডত হৈ আছে ডাউনলোডটো এইকেইটা পেন ড্ৰাইভতো দেখাম মই সেইটোত কিমান স্পীড ডাউনলোড হয় তো এইখন মুভিয়ে মই এটা 2.0 ভাৰ্চনৰ এটা পেন ড্ৰাইভত মই এইটো পেষ্ট কৰিম তাত তোমালোকে দেখা পাবা যে তাত স্পীডটো কিমান লয় আৰু ইয়াততো দেখিলাই কিমান হয় তাতে তোমালোকে এটা আইডিয়াও পাবা যে 2.0 তোমালোকৰ কাৰণে ভাল হ'ব নে 3.2 ভাৰ্চনটো ভাল হ'ব তো এইটো মই অলপ প'ষ্ট কৰি দিছোঁ প্ৰায় 2 মিনিটমানত 1.09 GB ফাইলটো এই পেন ড্ৰাইভটোত ডাউনলোড হৈ গ'ল তো মই এইটোৱে ফাইল মই 2.0 যিটো ভাৰ্চন হয় সেই পেন ড্ৰাইভটোত মই এবাৰ দেখাইছোঁ কিমান সময় লাগে তো মই ছেম ফাইল এইটো 2.0 ভাৰ্চনৰ এটা পেন ড্ৰাইভ আছে ইয়াত মই ছেম ফাইলটো ডাউনলোড কৰি দেখাম তো ডাউনলোডৰ আৰম্ভণিত 300 KB 500 KB সিমানমান স্পীড হৈ আছিল আৰু এতিয়া স্পীড হৈ আছে 4.1 MB বা 3.49 MB সিমানমান স্পীডত ইয়াত ডাউনলোড হৈ আছে তো ডিফাৰেঞ্চটো হ'ল যে তাত এভাৰেজ প্ৰায় 9 Mbps হৈ আছিল আৰু ইয়াত 4 Mbps আমি এভাৰেজ বুলি ধৰি ল'ব পাৰোঁ তো ইয়াত মই এটা সৰু কম্পেৰিজনো কৰি দিলোঁ যে যেটো 2.0 ভাৰ্চন হয় আৰু 3.2 যেটো মই অলপ আগত আনবক্সিং কৰি দেখাইছোঁ তো সেইটো মানে এইটোৰ তুলনাত প্ৰায় ডাবল স্পীডে দি দিয়ে যদি তোমালোকে এটা ভাল পেন ড্ৰাইভ ল'ব বিচাৰে তেতিয়াহ'লে মই তোমালোকক সাজেশ্যন কৰিম যে যিবিলাকৰ ভাৰ্চনটো 3 ওপৰ হয় তেনেকুৱা পেন ড্ৰাইভ তোমালোকে পাৰ্চেছ কৰিবা তো তেনেকুৱা পেন ড্ৰাইভ পাৰ্চেছ কৰিলে তোমালোকৰ দামটো অলপমান বেছি হ'ব পাৰে কিন্তু যেটো ডাটা যেটো
কপিৰ স্পীড তো সেই স্পীডটো তোমালোকে ডাবল পাবা আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে এটা আইডিয়া পাইছা যে যিটো পেনড্ৰাইভ মই আনবক্সিং কৰিছোঁ সেই পেনড্ৰাইভটো তোমালোকৰ কাৰণে সুবিধাজনক হয় নে নহয় আৰু লগতে তোমালোকে এটা সৰু আইডিয়াও ল'ব পাৰিছা যে 2.0 আৰু 3.1 বা 3.0 ওপৰৰ যিবিলাক পেনড্ৰাইভ থাকে সেইবিলাকৰ ডিফাৰেঞ্চটো কি হয় যদি তোমালোকে মোৰ ভিডিঅ'টো চাই অলপ হ'লেও তোমালোকৰ সুবিধা হৈছে তেতিয়াহ'লে এই ভিডিঅ'টো লাইক কৰিলে হ'ল আৰু এনেকুৱা যদি ভিডিঅ' তোমালোকে পাছলৈকে চাব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিলে হ'ল ধন্যবাদ